আপুনি অৱগত যে তাই অসমকে ধৰি ছয় জনগোষ্ঠী জনজাতিকৰণ সম্পৰ্কত অসম চৰকাৰে এক বিশেষ সমিতি গঠন কৰি দিছিল যদিও এই সমিতি সদতাই আহোম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ আহ্বান মৰ্মেত প্ৰায় 300ৰো অধিক ছাত্ৰবন্ধুৱে সদতাই আহোম ছাত্ৰ মজিয়াখনলৈ আহিছে আৰু সকলোকে লগত লৈ আমি এটা ডিমাণ্ড চৰকাৰক আমি দিব বিচাৰিছোঁ। আমাৰ এটাই কথা যে তাই আহোম জনগোষ্ঠী গতিকে জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰক, যিটো কথা চৰকাৰে কৈছিল, নিৰ্বাচনী ইস্তাহাৰ প্ৰকাশ কৰিছিল, কিন্তু আজি পৰ্যন্ত সেই ন্যায্য দাবীৰ পৰা আমি বঞ্চিত হৈ আছোঁ। আৰু দ্বিতীয় কথা, শিৱসাগৰ জিলাখনৰ বিভিন্ন প্ৰান্তত সিঁচৰিত হৈ থকা ঐতিহাসিক প্ৰাচীন কীৰ্তিচিহ্নসমূহ বিজ্ঞানসন্মত সংৰক্ষণ আৰু সুবৰ্ধন কৰক, লগতে বেদখলমুক্ত কৰক আৰু আকাশলংগী মূল্যবৃদ্ধি ৰোধ কৰক। আমি এই তিনিটা দাবীৰে আমি শিৱসাগৰ জিলা উপায়ুক্ত মহোদয়ৰ যোগেদি সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়লৈ আমি আমাৰ স্মাৰকপত্ৰ আমি প্ৰেৰণ কৰিছোঁ। আমি লগে লগে এটা কথা জনাই দিব বিচাৰিছোঁ, যদি 26ৰ নিৰ্বাচনৰ আগত তাই আহোম জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান নকৰে তেতিয়াহ'লে উজনিত ৰাইজে চৰকাৰ বিৰুদ্ধে এটা স্থিতি ল'ব আৰু তাই আহোম ছাত্ৰ সন্থা কেতিয়াও বহি নাথাকিব। আমাৰ স্পষ্ট কথা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া শুনি লোৱাটো ভাল, যদিহে তাই আহোম জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদাৰ পৰা বাৰে বাৰে বঞ্চিত কৰি থাকে তেতিয়া 55 লাখ আহোম মানুহে এটা সিদ্ধান্ত ল'ব, যি সিদ্ধান্তৰ পৰা 26ৰ নিৰ্বাচনত তাৰ ফল পাব। ইতিমধ্যে 24 নিৰ্বাচনত তেখেতলোকে অলপ ফল পাইছেই, যে জনগোষ্ঠীসমূহক প্ৰতাৰণা কৰা ফল কি হ'ব সেইটো 24ৰ নিৰ্বাচনত পাইছে আৰু 26ৰ নিৰ্বাচনত তাৰ প্ৰত্যুত্তৰ পাব। আৰু তাৰ লগে লগে শিৱসাগৰ জিলাত সিঁচৰিত হৈ থকা প্ৰতিটো প্ৰাচীন ঐতিহাসিক কীৰ্তিচিহ্ন বেদখলমুক্ত কৰি বিজ্ঞানসমূহ সংৰক্ষণ আৰু সুবৰ্ধন কৰাত আমি ডিমাণ্ড দি আছোঁ। এইটো আমাৰ জন্মলগ্নৰ দাবী আৰু এই দাবীটোৰ প্ৰতি চৰকাৰে কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই। অনাগত সময়ত যদি ইয়াৰ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়া জংগীয়ে এটা প্ৰতিবাদ হ'ব, সেইটো খাটাং। আৰু তৃতীয় কথা যে আকাশলংগী যি মূল্যবৃদ্ধি হৈছে, যিখন চৰকাৰে মূল্যবৃদ্ধি ৰোধ কৰিম বুলি ৰাজপাত দখল কৰিছিল, দিছপুৰৰ মচনাত দখল কৰিছিল, সেইখন চৰকাৰৰ দিনত নিৰীহ ভোকে মাৰিছে, দুখীয়া দৰিদ্ৰক পেটে মাৰিছে, এনেকুৱা চক্ৰান্ত তেখেতলোকে কৰিছে। গতিকে আকাশলংগী মূল্যবৃদ্ধি কমাবৰ কাৰণে আজি প্ৰতিবাদস্থলীৰ পৰাই অসমৰ মাননীয় মুখ্যমন্ত্ৰীক আমি দাবী জনাইছোঁ, আমি তেখেতলোকক সকীয়াই দিছোঁ।